নমস্কাৰ ডিজিটেল চিক্সাৰ ইউটিউব ফেমিলিৰ ফালৰ পৰা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এ ডি আৰ ই টু পইণ্ট অ' একজামৰ কাৰণে ইতিমধ্যে জেনেৰেল ষ্টাডিছ আৰু জি কেটো বহুত ইম্পৰ্টেণ্ট হয় নতুন চিলেবাছ যদি আপোনালোকে চাইছে তে তেন্তে তাত ছ'চিয়েল ষ্টাডিজটো এড কৰিছে আৰু এই ভিডিঅ'টোত আমি ছ'চিয়েল ষ্টাডিজৰ ওপৰতে ডিছকাছ কৰিম এইটো ছ'চিয়েল ষ্টাডিজৰ আৰু জি কে চাৰি নম্বৰ পাৰ্টটো হয় যদি আপোনালোকে ফুল ছিৰিজটো চাব বিচাৰে তেন্তে ডেছক্ৰিপশ্যনতো লিংক দিয়া আছে বা প্ৰিভিয়াছ ভিডিঅ' গৈ পিনিও চাই ল'ব পাৰিব যিটো ছিৰিজে আপোনালোকক আগন্তক আহিবলগীয়া এক্সামত বহুত পৰিমাণে হেল্প কৰিব আৰু আজি এই পাৰ্টটোৰ প্ৰথম ভি কুৱেশ্যনটো হৈছে দ্য প্ৰচেছ অফ ইণ্ট্ৰিগ্ৰেচন বিটুইন ডিফাৰেণ্ট কাণ্ট্ৰিজ ইজ নন এজ বিভিন্ন দেশৰ মাজত সংহতিৰ প্ৰক্ৰিয়াটো কি নামেৰে জনা যায় কম্পিটিশ্যন প্ৰাইভেটাইজেচন গ্ল'বেলাইজেচন নে লিবাৰেলাইজেচন চ' ইংৰাজী অসমীয়া দুইটালৈ দিয়া আছে যিহেতু গ্ৰেট থ্ৰী হওক বা গ্ৰেট ফ'ৰ দুইটা এক্সামে ইংলিছ আছামিছ দুইটা মিডিয়ামতে আহিব বুলি ইতিমধ্যে ঘোষণা কৰিছে আৰু ইয়াৰ যদি চাওঁ তেন্তে কাৰেক্ট এন্সাৰটো অপশ্যন চি গ্ল'বেলাইজেচন নেক্সট কুৱেশ্যনটো হ'ল হুইচ ওৱান অফ দ্য ফ'লয়িং ইজ এন এক্সাম্পুল অফ ফেৰাচ মেটেল তলৰ কোনটো ফেৰাছ মেটেলৰ উদাহৰণ সেইটো সুধিছে টাম টিন বক্সাইট নে নিকেল আৰু আমি যদি চাবলৈ যাওঁ তেন্তে ইয়াৰ যিটো কাৰেক এন্সাৰ অপশ্যন ডিটো হৈছে ইয়াৰ কাৰেক এন্সাৰ নিকেল এতিয়া আহিলে নেক্সট কুৱেশ্যনটোলৈ হুইচ ওৱান অফ দ্য ফ'ল'য়িং চেক্টৰ কণ্ট্ৰিবিউট হায়েষ্ট ইন দ্য জি ডি পি অফ ইণ্ডিয়া তলৰ কোনটো খণ্ডই ভাৰতৰ যি জি ডি পি গ্ৰছ ডমেষ্টিক প্ৰডাক্টত বেছি অৰিহণা যোগায় সেইটো কথা সুধিছে প্ৰাইমেৰী চেক্টৰ ছেকেণ্ডেৰী চেক্টৰ টাৰ্চিয়েৰী চেক্টৰ নে কোৱাটাৰনেৰী চেক্টৰ তলৰ কোনটোৱে বেছি পৰিমাণে কণ্ট্ৰিবিউচন দিয়ে সেইটো কথা সুধিছে ইয়াত যদি আমি চাবলৈ যাওঁ ইয়াৰ যিটো কাৰেক এনচাৰ অপশ্যন চি টাৰ চিৰি অৰ্থাৎ তৃতীয় পৰ্যায়ৰ নেক্সট কুৱেশ্যনটো হ'ল হুইচ পাৱাৰ ইজ শ্বেয়াৰ্ড এমং ডিফাৰেণ্ট অৰ্গেনাইজেশ্যন অব দ্য গভৰ্মেণ্ট ইট ইজ ৰেফাৰ্ড টু এছ ভাৰতৰ বিভিন্ন চৰকাৰৰ বিভিন্ন অংশৰ মাজত অংগৰ মাজত ক্ষমতা ভাগ কৰিলে তাক কি বুলি কোৱা হয় সেইটো কথা সুধিছে হৰাইজেণ্টেল ডিষ্ট্ৰিবিউশ্যন অফ পাৱাৰ ভাৰ্টিকেল ডিষ্ট্ৰিবিউচন অফ পাৱাৰ ফেডাৰেল ডিষ্ট্ৰিবিউশ্যন অফ পাৱাৰ নে নন অফ দ্যা এভভ ইয়াত যদি চাওঁ তেন্তে ইয়াৰ যিটো কাৰেক এন্সাৰ সেইটো যদি চাবলৈ যাওঁ তেন্তে কাৰেক এন্সাৰটো হ'ব অপশ্যন এ শক্তিৰ অনুভূমিক বিতৰণ অৰ্থাৎ হৰাইজেণ্টেল ডিষ্ট্ৰিবিউশ্যন অফ পাৱাৰ নেক্সট কুৱেশ্যনটো হ'ল হুইচ অফ দ্য ফলয়িং শুই শব্দ আউটকম অৱ দ্য ব্ৰিটেইন উটছ কনফাৰেন্স হিট লেড টু দ্য এষ্টাব্লিছমেণ্ট অফ ব্ৰেটিন উটছ সন্মিলনৰ ফলাফল কি হৈছিল ইয়াৰ ফলত এইবোৰৰ প্ৰতিষ্ঠা হৈছিল তলত কোনটো প্ৰতিষ্ঠা হৈছিল সেইটো কথা সুধিছে আমি যদি চাওঁ তেন্তে ব্ৰিটেইন উট কনফাৰেন্সৰ বিষয়ে যদি চাবলৈ যাওঁ এই বস্তুটো তোমাৰ এনেকুৱা হয় যিটো এটা টাইমত কাৰেঞ্চিটো যিটো এতিয়া ডলাৰত ডলাৰলৈ যোৱা সকলোবিলাক একচুৱেলি কাৰেঞ্চি ডলাৰলৈ যোৱা সেই যিটো প্ৰচেছটো হয় সেইটো হৈছে ব্ৰিটেইন কনফাৰেন্স সেই কনফাৰেন্সখনত ইউ এছ এ যিটো ডলাৰটোকে মেইন গুৰুত্ব দি তাৰ পৰাই বাকী সকলোবিলাক ৰাষ্ট্ৰৰ বা সকলোবিলাক দেশৰ মুদ্ৰাৰ নিৰ্ধাৰণ কৰা হ'ল যিহেতু বৰ্তমান যদি চাবলৈ যাওঁ এক ডলাৰত তিয়াশী টকা হয় কিন্তু এটা সময়ত এক ডলাৰ যোগেদিও এটকা আছিলে আৰু ইয়াৰ ফলত কি প্ৰতিষ্ঠা হ'ল সেইটো কথা সুধিছে আই এল অ' যিটো ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ড ইউনেস্ক' নে এফ এ এফ এ অ' ইয়াত যদি চাবলৈ যাওঁ তেন্তে ইয়াৰ যিটো কাৰেক্ট এন্সাৰ অপশ্যন বি আন্তঃৰাষ্ট্ৰীয় মুদ্ৰা নিধি ইণ্টাৰনেশ্যনেল মনিটাৰী ফাণ্ডৰ প্ৰতিষ্ঠা হৈছিলে নেক্সট কুৱেশ্যনটোলৈ আহিলে দ্য চিভিল ক'ড অফ এইটিন জিৰ' ফ'ৰ ইন ফ্ৰান্স ইজ ইউজুৱেলী ন'ন এজ ফ্ৰান্সত ওঠৰশ চাৰি চনত যি নাগৰিক সংহিতাক কি নামেৰে জনা যায় সেইটো কথা হৈছে ফ্ৰেঞ্চ ৰিভলিউচনাৰী ক'ড নোপেলি নোপেলিক ক'ৰ্ড ইউৰোপীয়ান কো ইম্পিৰিয়েল ক'ৰ্ড নে দ্য ফ্ৰেঞ্চ চিভিল ক'ৰ্ড ইয়ে যদি চাবলৈ যাওঁ তেন্তে ইয়াৰ যিটো কাৰেক্ট এন্সাৰ অপশ্যন বি নেপলিয়ান সংহিতা নেক্সট কুৱেশ্যনটো হ'ল হুইচ ৱাজ দ্য আৰ্কিটেক্ট অফ দ্য ইউনিফিকেশ্যন অফ জাৰ্মানী জাৰ্মানীৰ একত্ৰিকৰণৰ স্থপতি কোন আছিল সেইটো সুধিছে আৰ্কিটেক্ট ভিক্টৰ ইমানুৱেল ছেকেণ্ড অটোভেন ভিছমাৰ্গ কাউণ্ট কেভাৰ নে কিশোৰ উইলিয়াম ফাৰ্ষ্ট অফ পুৰ্ছিয়া ইয়াৰ যদি চাওঁ তেন্তে যিটো কাৰেক এন্সাৰ অপশ্যন বিটো হৈছে কাৰেক এন্সাৰ অটুভন ভীম ভিছ্মাৰ্ক আছিলে আৰ্কিটেক্ট অফ ইউনিফিকেশ্যন অফ জাৰ্মানী নেক্সট কুৱেশ্যনটো আহিলে হুইচ ওৱান অফ দ্য ফলয়িং ইজ ৰেচপনচিবল ফৰ চীট ইউৰচন শীতৰ খহনীয়তাৰ বাবে কোনদ্বায়ী সেইটো কথা সুধিছে বতাহ পানী হিম্বাহ নে ভূগৰ্ভৰ পানী ছ' এই কুৱেশ্যনটো আমি জানোৱেই যে পানীটোৱে ৰেচপচিবল হয় ইৰিগেশ্যনৰ কাৰণে নেক্সট কুৱেশ্যনটো হ'ল হুইচ ওৱান অৱ দ্য ফলয়িং ইজ দ্য মেইন কজ অফ লেণ্ড ডিগ্ৰেডেশ্যন ইন মধ্য প্ৰদেশ মধ্য প্ৰদেশৰ ভূমি অভ্যাসৰ মূল কাৰণ তলৰ কোনটো বুলি বিবেচনা কৰা হয় মাইনিং অভাৰ গেজিং ডিফৰেষ্টেশ্যন নে অ'ভাৰ ইৰিগেশ্যন ইংৰাজী অসমীয়া দুয়োটাতে দিয়া আছে যদি আপোনালোকে ইয়াৰ এন্সাৰখিনি জানে তেন্তে আপোনালোকে কমেণ্ট কৰিব আৰু ভিডিঅ'খিনি চাই কেনেকুৱা পাইছে সেইটো কমেণ্ট কৰিব নাপাহৰিব ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটোত ছাবস্ক্ৰাইব কৰিব এনেকুৱা ভিডিঅ' পাই থাকিবলৈ ইয়াৰ যিটো কাৰেক এন্সাৰ সেই কাৰেক এঞ্চাৰটো হৈছে অপশ্যন বি অভাৰ গেজিং নেক্সট কুৱেশ্যনটো হ'ল ফৰেষ্ট এণ্ড ৱেইটলেণ্ডছ বিলংগিং টু বথ প্ৰাইভেট ইণ্ডিভিজুৱেল এণ্ড গভৰ্ণমেণ্ট আৰ নেজ ব্যক্তিগত ব্যক্তি আৰু চৰকাৰে উভয়ে অন্তৰ্গত বনাঞ্চল আৰু উচ্চ নভূমিক কি নামেৰে জনা যায় সেইটো কথা সুধিছে স্কেয়াৰ্ড বাগিচা সংৰক্ষিত প্ৰটেক্টে প্ৰটেক্টেড ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্ট নে আন ক্লাছ ফৰেষ্ট ইয়াত মন কৰিব আপোনালোকে কোনখিনি কথা কৈছে ফৰেষ্ট এণ্ড ৱেটলেণ্ডছ বিলং টু ব'থ প্ৰাইভেট ইণ্ডিভিজুৱেলছ এণ্ড গভৰ্ণমেণ্ট দুয়োটাকে কি জনা যায় সেইটো কথা সুধিছে ইয়াত যদি চাওঁ তেন্তে অপশ্যন ডিটো কাৰেক এন্সাৰ হ'ব অশ্ৰেণীবিহীন অৰণ্য আন ক্লাছ ফৰেষ্ট হয় নেক্সট কুৱেশ্যনটো হ'লে হুইচ ইন হুইচ অফ দ্য ফ'লয়িং ষ্টেট ইন বান্ধৱগড় নেশ্যনেল পাৰ্ক ল'কেটেড নেশ্যনেল পাৰ্ক ক'ত ল'কেটেড হয় এই কুৱেশ্যনটো প্ৰায় অহা দেখা যায় আপোনালোকে এইটো আহিব বুলি নাভাবিব কিন্তু বহুত বহুতখিনি আপুনি পৰাপক্ষত কুৱেশ্যন নেশ্যনেল পাৰ্কৰ কথা মনত ৰাখিব ধৰি লওক নাম দফা কথা আহিব পাৰে তেনেকৈ বহুতখিনি কথা প্ৰায় অহা দেখা যায় গিৰ চ' তেনেকৈ ইয়াৰ যিটো অপশ্যনকেইটা দি থোৱা আছে অপশ্যনকেইটা হৈছে কেৰেলা গুজৰাট আছাম নে মধ্যপ্ৰদেশ প্ৰথম প্ৰথম আমি জানো যে মধ্য প্ৰদেশত কি অসমত দেশখন নাই ছ' ইয়াৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈছে অপশ্যন ডি মধ্য প্ৰদেশত নেক্সট কুৱেশ্যন হ'ল ইন হুইচ ইয়াৰ প্ৰজেক্ট টাইগাৰ ৱাজ লাঞ্চ তলৰ কোন চনত প্ৰজেক্ট টাইগাৰ আৰম্ভ হৈছিলে নাইণ্টিন ফিফটি ওৱান নাইণ্টিন চেভেণ্টি থ্ৰী নাইণ্টিন নাইণ্টি থ্ৰী নে টু থাউজেণ্ড নাইন আৰু ইয়াৰ যদি কাৰেক্ট এন্সাৰ চাবলৈ যাওঁ তেন্তে নাইণ্টিন চেভেণ্টি থ্ৰী নেক্সট কুৱেশ্যন হ'ল হুইচ ওৱান ইজ কনচিডাৰ্ড এজ প্ৰাইমেৰী প্ৰডিউচাৰ ইন এণ্ড ইক'লজিকেল ছিষ্টেম পৰিৱেশ ব্যৱস্থাত কোনটোক প্ৰাথমিক উৎপাদক হিচাপে গণ্য কৰা হয় ছ'চিয়ল কি ক'ম দেখিছো এইটো আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইক' চিষ্টেমৰ লগত জড়িত হয় চ' ইয়াত যদি চাওঁ হিউমেন ফৰেষ্ট এনিমেল নে ছান ইয়াত যদি চাওঁ ইয়াৰ যিটো কাৰেক্ট এন্সাৰ অপশ্যন বি ফৰেষ্ট হয় নেক্সট কুৱেশ্যনটো হ'ল পেৰিয়াৰ টাইগাৰ ৰিজাৰ্ভ ইজ লকেটেড ইন হুইচ ষ্টেট পেৰিয়াৰ বাঘ সংৰক্ষিত বনাঞ্চল কোনখন ৰাজ্যত অৱস্থিত ছত্তিশগড় কেৰেলা তামিলনাডু নে ৱেষ্ট বেংগল ইয়াৰ যিটো কাৰেক এন্সাৰ সেইটো অপশ্যন বি কেৰেলাত অৱস্থিত নেক্সট কুৱেশ্যনটো হ'ল ভক্ৰানাংগল ৰিভাৰ ভেলী প্ৰজেক্ট ইজ মেইড অন দ্য ৰিভাৰ এই কুৱেশ্যনটো আগত হয়তো আহিছে বা মই হ'লেও কুৱেশ্যন পেপাৰত পাইছোঁ ভক্ৰানাংগল নদী উপত্যকা প্ৰকল্প কোনখন নদীৰ ওপৰত অৱস্থিত সেইটো কথা হৈছে ৰবি চেনাব চুটলেছ বীচ গংগা নে যমুনা আৰু যদি আমি চাবলৈ যাওঁ তেন্তে ইয়াৰ যিটো কাৰেক এন্সাৰ সেইটো অপশ্যন বি চুটলেজ বীজত অৱস্থিত নেক্সট কুৱেশ্যন হ'ল দ্য দ্য ইণ্ডিয়ান ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট ৱাজ ইমপ্লিমেণ্ট ইন ভাৰতীয় বন্যপ্ৰাণী সুৰক্ষা আইনখন কিমান চনত ইমপ্লিমেণ্ট কৰা হৈছিলে সেইটো কথা সুধিছে নাইণ্টিন চেভেণ্টি ওৱান নাইণ্টিন চেভেণ্টি টু নাইণ্টিন চেভেণ্টি নে নাইণ্টিন চেভেণ্টি ফ'ৰ ইয়াৰ যিটো কাৰেক এনচাৰ সেইটো হৈছে নাইণ্টিন চেভেণ্টি টু নেক্সট কুৱেশ্যনটো হ'ল হুইচ ওৱান অৱ দ্য ফ'ল'ং ইজ নট কাৰেক্ট তলৰ কোনটো শুদ্ধ নহয় সেইটো সুধিছে তো আপোনালোকে এইকেইটা মনত ৰাখিব ৰাজস্থানৰ ৰাণাপতা সাগৰ উত্তৰাখণ্ডৰ টেহেৰী ডেম কৰ্ণাটকৰ চাউলিয়াম আৰু উৰিষ্যাৰ হীৰাকোদেম চ' ইয়াত কোনটো শুদ্ধ নহয় সেইটো সুধিছে প্ৰথম প্ৰথম যদি চাওঁ তেন্তে উৰিষ্যাত হীৰাকুদ ডেম আছে সেইটো কথা আমি গম পাওঁৱেই উত্তৰাখণ্ডৰ টেহেৰী ডেম সেইটো কথা আমি গম পাওঁ এতিয়া আমাৰ কনফিউজন আছিলে এ আৰু চি টোৰ মাজত আৰু ইয়াত যদি আমি চাওঁ তেন্তে ৰাজস্থানতো ৰাণাপটা সাগৰ আছে তেন্তে ইয়াৰ যিটো কা যিটো কাৰেক্ট এন্সাৰ কিন্তু শুদ্ধ নহয় সেইটো হৈছে অপশ্যন চি নেক্সট কুৱেশ্যনটো হ'ল জৱাহৰলাল নেহেৰু প্ৰাউডলি ডিক্লেয়াৰ্ড দ্য ডেম এছ জৱাহৰলাল নেহৰুৱে স গৌৰৱেক কোনটো বান্ধ ঘোষণা কৰিছিলে সেইটো কথা হৈছে ফিউচাৰ অফ ইণ্ডিয়া ছেভিৰ অফ ইণ্ডিয়ান টিম টেম্পেলছ অফ দ্য মডাৰ্ণ ইণ্ডিয়া কমপ্লেক্সেছ অফ ইণ্ডিয়া ইয়াত যদি চাওঁ তেন্তে ইয়াৰ যিটো কাৰেক্ট এন্সাৰ অপশ্যন চিটো হৈছে ইয়াৰ কাৰেক এন্সাৰ টেম্পলেছ অফ মডাৰ্ণ ইণ্ডিয়া নেক্সট কুৱেশ্যনটো আহিলে হোৱাট ইজ প্ৰিমিটিভ ছাবচেঞ্চ ফাৰ্মিং ন'ন এজ ইন দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেট লাইক আছাম মেঘালয় মিজোৰাম এণ্ড নাগালেণ্ড উত্তৰ পূৰ্বাঞ্চলৰ অসম মেঘালয় মিজোৰাম আৰু নাগালেণ্ড আদি ৰাজ্যত আদিম জীৱিকা কৃষি বুলি কৃষি কি বুলি জনা যায় পেণ্ডা জুমিং মি মিল্পা নে নন অফ দা এব'ভ ইয়াত যদি চাওঁ তেন্তে জুমিংটোৱেই প্ৰথম কৃষি বুলি ধৰা হৈছিলে নেক্সট কুৱেশ্যনটো হ'ল ইণ্ডাষ্ট্ৰিয়েল ল'কেশ্যন আৰনফ্লুৱেঞ্চ বাই এভেইলেবিলিটি অফ উদ্যোগিক স্থানসমূহৰ নিমুক্তসমূহৰ উপলব্ধতাৰ দ্বাৰা প্ৰভাৱিত হয় ৰ মেটেৰিয়েল মাৰ্কেট লেবাৰ নে অল অফ দ্য এব'ভ চ' আপোনালোকে যদি এবাৰতে বুজি পোৱা নাই তেন্তে ভিডিঅ'বোৰ আকৌ এবাৰ চাব পাৰে বা আপোনালোকে পজ কৰি লৈয়ো চাব পাৰিব আৰু ইয়াৰ যদি চাবলৈ যাওঁতে যিটো কাৰেক এনচাৰ সেইটো হৈছে অপশ্যন ডি অল অফ দা এব একচুৱেলি ইণ্ডাষ্ট্ৰিয়েল লোকেলাইজেচনত ইনফ্লুৱেঞ্চ যিখিনি কৰে সেইখিনি ৰ মেটেৰিয়েলো কৰে মাৰ্কেটো কৰে আৰু লেবাৰো কৰে যিহেতু এটা ইণ্ডাষ্ট্ৰী এটা চলিবলৈ আপোনালোকে ৰ মেটেৰিয়েলখিনি নহ'লে ইণ্ডাষ্ট্ৰিয়েলটো নচলে প্লাছ মাৰ্ক ইণ্ডাষ্ট্ৰিয়েলটো যদি প্ৰডাকশ্যনো হয় মাৰ্কেট এখন নহ'লে কেনেকৈ ইণ্ডাষ্ট্ৰিটো চলিব সেইটোতো নচলিব আৰু তাতকৈ উপৰিও লেবাৰটো নহ'লেতো ইণ্ডাৰষ্ট্ৰিটো কৰিবই নোৱাৰিব চ' গোটেইকেইটাই ইয়াৰ ওপৰত প্ৰভাৱ পৰে চ' এই পাৰ্টটোত এইকেইটা ভিডিঅ' আছিলে এই বিছটা চৰি এই বিছটা কুৱেশ্যনে আছিলে প্ৰত্যেকটো ভিডিঅ'টো আমি বিছটা বিছটা কুৱেশ্যন দিবলৈ চেষ্টা কৰিম যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব ধন্যবাদ